এতিয়া আপোনালোকে এটা বস্তু দেখুৱাম হয়তো আপোনালোকে আগতে সবৰে ঘৰে ঘৰে আছিলে এই বস্তুটো আজিকালি Good morning, everyone. বাপৰে ইমান ৰ'দ ৰাণী হেল্ল' এভৰিৱান স্বাগতম জনাইছোঁ মোৰ চেনেল ডিম্পি ডেকা অফিচিয়েল আৰু আজি মই আছোঁ ঘৰত মই ঘৰলৈকে আহিছোঁ ভাবিছোঁ এটা ব্লগ বনাওঁ আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ আৰু ইমান ৰ'দ দিছে বহুত ভাল লাগিছে ৰ'দটো পুৱাই যিহেতু ইয়াতে ঠাণ্ডা বহুত হয় আৰু চেন্নাইত বহুত গৰম তাৰ কাৰণে বতৰটো চেঞ্জ হোৱাৰ কাৰণে মোৰ অলপ জ্বৰ হ'ল গাটো এতিয়া সম্পূৰ্ণকৈ ভাল পোৱা নাই কাহটো অলপ আছে আৰু এতিয়া ৰ'দত বহি আছোঁ ভাবিলোঁ এটা ব্লগটো ইয়াতেই ষ্টাৰ্ট কৰোঁ আৰু আপোনালোকক আজি থুলমূলকৈ ভিডিঅ'টো দেখুৱাই থাকিম কি কৰোঁ কি নকৰোঁ গতিকে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাই থাকিব Hey everyone, এয়া চাওক ইমান ধুনীয়াকৈ ফুলবোৰ লগাইছিলে মায়ে আৰু আমাৰ ঘৰৰ আজি কি ফুল আছে কি ৰুইছে সকলোবোৰ আপোনালোকক আজি দেখুৱাম আপোনালোকে চাই থাকিব ভিডিঅ'টো আৰু এয়া হৈছে তুলসী গছ বহুত কেইটা তুলসী গছ ইয়াতে ৰুইছে এইটো হৈছে আমাৰ ডগী লাকি আৰু ইয়াৰ মাক হৈছে ৰাণী এইটো হৈছে ইয়াৰ মাক ইহঁতৰ ফাইট চাওক ইহঁতক যদি এৰাই দিয়া হয় ন বাপৰে আৰু ৰ'ব নোৱাৰি ইমান মানে ফাইট কৰে ইহঁতে আৰু ইহঁতৰ মাক আৰু জীয়েক দুয়োটাই হয় আৰু এটা বস্তু দেখাম মানে আৰু এটা কুকুৰ এটা আছে দেখাওঁ আপোনালোকক এইটো ইয়াৰ নাম হৈছে জাৰা আৰু ই বহুতেই শান্ত হয় কিন্তু মুৰ্গী ছাগলী যদি এইবিলাক দেখা পায় তাক আৰু ৰক্ষা নাই আৰু মৰমো লগা হয় বহুত কুকুৰটো মই ভিডিঅ' কৰি আছিলোঁ ই কিবা এটা দেখা পাইছিলে হয়তো কাউৰী কিবা এটা চৰাই তৰাই এনেকৈ দেখা পাইছিল নেকি তাৰপিছত সি মানে পূৰা সেইটোতে নজৰ দি আছে আৰু ভুকি আছে পূৰা আজি দুপৰীয়া সাঁজত আছে মাছ এয়া মাছ আনিছে আৰু এয়া লাও আজি এয়া বনাম আৰু এতিয়া তেলত মাছ ভাজিম গতিকে গোটেইখিনি মাছ ভাজি লওঁ তাৰপিছত আৰু দেখাই আছোঁ আপোনালোকক এয়া আছে ঘৰত বজাৰ কৰিছে চব্জি আৰু ইয়াৰে চব্জি আৰু এটা বস্তু দেখাইছোঁ ইয়াৰে এইটো ঘৰৰ বেঙেনা হয় ইমান ধুনীয়া বেঙেনাটো দেখিছেনে ঘৰতে ৰোৱা হয় আৰু ইয়াৰে মানে চব্জি আৰু মই য'ত থাকোঁ তাতে চব্জি একদমেই সোৱাদ নাপায় ভাল নালাগে খাই গতিকে ঘৰৰ খানা আৰু মজা লাগে লগতে সেয়াই আৰু মটৰ আনিছে এয়া মটৰ ইয়াৰে ফ্ৰেছ মটৰ আৰু মাছখিনি এতিয়া ফ্ৰাই কৰা হৈ গ'ল আপোনালোকক আৰু দেখাম এতিয়া মই বনাবলৈ লৈছোঁ নাৰিকলৰ লাড়ু আৰু এয়া নাৰিকলখিনি মই প্ৰথমতে ভাজি ল'ম আৰু আপোনালোকে দেখিছে গুড় আৰু নাৰিকলখিনি পূৰা মিক্স কৰি ভাজি ল'লোঁ
তাৰপিছত আৰু নাৰিকল ৰেডি হৈ যাব আপোনালোকে চাই থাকিব এয়া দেখিছে আপোনালোকে মই বান্ধিলোঁ লাড়ুখিনি আৰু এতিয়া ৰেডি হৈ গ'ল হেল্ল' এভৰিৱান আৰু মই এতিয়া আপোনালোকক এটা বস্তু দেখুৱাম হয়তো আপোনালোকে আগতে চবৰে ঘৰে ঘৰে আছিলে এই বস্তুটো আজিকালি খুব কমেই দেখা যায় বস্তুটো হৈছে এইটো ৰেডিঅ' আপোনালোকে হয়তো গম পাইছে আৰু এই ৰেডিঅ'টো আজিকালি খুবেই কমেই দেখা যায় মানুহৰ ঘৰত কিন্তু আমাৰ ঘৰত আছে এইটো আৰু মই ঘৰত আহিলে ৰেডিঅ'টো অলপ হ'লেও শুনোৱে গতিকে ৰেডিঅ' কাৰ কাৰ ঘৰত আছে কমেণ্ট কৰি জনাব আৰু বিৰাটেই ভাল লাগে ৰেডিঅ' শুনি মানে গান শুনি মই বহুতেই ভাল পাওঁ কেতিয়াবা হয়তো মোবাইলত নেটৱৰ্ক নাথাকিলে বা অলপ নেটৱৰ্ক প্ৰব্লেম হ'লে গান শুনিবৰ কাৰণে দিগদাৰ হৈ যায় তেতিয়া এই ৰেডিঅ'টো মই শুনো গতিকে অকণমান আপোনালোকক দেখুৱাই দিলোঁ ৰেডিঅ'টো আৰু ঘৰ আহিছিলোঁ ঘৰ আহি গাটো একেবাৰে বেয়া হৈ গ'ল অৱস্থাটো একেবাৰে বেয়া বহুতে হয়তো যিসকলে মোৰ ৰেগুলাৰ ভিউৱাৰ্ছ তেওঁলোকে হয়তো গম পাইছে মোৰ গা বেয়া হৈ আছে এতিয়াও ভালেই পোৱা নাই কিন্তু তাৰে মাজতে ভিডিঅ'টো মই বনাই আছোঁ আৰু এই ভিডিঅ' কেতিয়া গৈ পাই এডিট কৰোঁতে হয়তো টাইম লাগিব গতিকে ভিডিঅ'টো কেতিয়া গৈ পাই নাজানো কিন্তু আপলোড এদিন কৰিম বাৰু গতিকে আপোনালোকক থুলমূলকৈ সৰু সৰু ব্লগ বনাই আছোঁ আৰু আপোনালোককো দেখুৱাই আছোঁ আপোনালোকে চাই থাকিব এয়া ৰ'দত দিছে পিঠা বনাবৰ কাৰণে মায়ে চাউলৰ গুড়ি আৰু কি পিঠা বনাই আপোনালোকক দেখুৱাম আৰু এয়া চাওক চিংৰা খাই কোনে কোনে ভাল পায় কমেণ্ট কৰিব লগতে আছে মিঠাই চিংৰা আৰু মিঠাই একদম মজা লাগে নহয়নে বাৰু আৰু আজি ৰাতিৰ সাজত আছে এতিয়া বনাইছে মানে এয়া আছে আপোনাৰ মাছ আৰু দাইল তাৰপিছত এয়া হৈছে পিঠা যে চাউলৰ গুড়িটো আপোনালোকে দেখিছিলে তাৰে পিঠা বনাইছে এইটো আৰু এয়া হৈছে সৰু আলু ভাজি মোৰ একদম ভাল পাওঁ খাই মোৰ ফেভাৰিট হয় লগতে আছে এয়া হৈছে মটন আজি মটন বনাম মানে বনাই আছে এতিয়া খানা লগতে আছে এয়া পনীৰ আৰু এয়া হৈছে তিলৰ চাটনি আৰু এইফালে মই বনাই আছোঁ পৰঠা ভাইটিয়ে পৰঠা খাব বিচাৰিছিলে সেইকাৰণে মই আজি পৰঠাও বনালোঁ আৰু পৰঠাটো ৰেডি হৈ গ'ল এতিয়া পৰঠা খালোঁ আৰু এয়া চাওক পিঠা এয়া হৈছে আপোনালোকে জানেই চাগে কি পিঠা আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আকৌ লগ পাম আপোনালোকক আকৌ নতুন এটা ভিডিঅ'ৰ সৈতে আজিলৈ বাই